আকো উত্তপ্ত হৈ পৰিছে মণিপুৰ আকো মণিপুৰত জুই জ্বলিছে নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাছলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল মণিপুৰৰ বহু ভয়ংকৰ খবৰ এতিয়াও আহি আছে এবাৰ পশ্চিম ইম্ফলত পুনৰ গুলিয়াগুলীৰ ঘটনা আৰু এই গুলিয়াগুলীৰ ফলত দুজনকৈ লোক আহত হ'বলগীয়া হ'ল আৰু তাৰ মাজতে বিভিন্ন প্ৰান্তত বিক্ষিপ্ত হিংসা ঘৰত অগ্নিসংযোগ কৰাৰ ঘটনা বা মানুহক লক্ষ্য কৰি গুলীচালনাৰ ঘটনা বা বিভিন্ন জনৰ বাসগৃহত এক প্ৰকাৰ জুই লগাই হাহাকাৰ অৱস্থা কৰাৰ ঘটনা এইবোৰ বৃদ্ধি পাইছে মণিপুৰ এতিয়া উত্তপ্ত যিমানেই সংসদত বা সদনৰ মজিয়াত এই বিষয়টোৰ নিষ্পত্তিৰ বাবে এক আলোচনাৰ পথ উলিয়াবলৈ চেষ্টা কৰি থকা হৈছে সিমানেই কিন্তু মণিপুৰ অধিক উত্তপ্ত হৈ গৈ আছে আৰু শেহতীয়াকৈ আজি চুৰাঞ্চানপুৰৰ সংঘৰ্ষত নিহত 35জনকৈ লোকৰ অন্ত্যেষ্টিক্ৰিয়া সমাপন কৰা হ'ল এইখিনি হৈছে মণিপুৰৰ আজিৰ আপডেট মণিপুৰ এতিয়াও উত্তপ্ত হৈ থকাৰ আঁৰৰ কাৰণটো কি এতিয়াও উদ্ঘাটন হোৱা নাই এই হিংসা জুই নুমুৱাবলৈ চেষ্টা কৰি থকা হৈছে কিন্তু হিংসাৰ জুই নুমুৱা নাই সেইটো এটা বৰ কুটিতকীয়া প্ৰশ্ন হিংসাৰ জুই নুমাব লাগিছিল সদনৰ মজিয়াত এই বিষয়টোক লৈ আজিৰ দিনটোত আলোচনাৰ আপডেট অলপ আপোনালোকক জনাই দিব বিচাৰিছোঁ কাৰণ এই সমগ্ৰ প্ৰক্ৰিয়াৰ আলোচনাৰ বাবে এটা মধ্যম পন্থা অৱলম্বন কৰাটো বিচাৰিছে বিৰোধী শিবিৰেও অৱশেষত বিৰোধী শিবিৰে নৰম স্থিতি লৈছে বিৰোধী শিবিৰে অলপ সুৰ সলনি কৰিছে ইমান দিনে 10 দিনে আমি সদনৰ অচলাৱস্থা দেখা পাইছিলোঁ সদনত বিৰোধীৰ সকলো নেতাই চৰকাৰৰ সমালোচনাত মুখৰ হৈ আছিল প্ৰধানমন্ত্ৰীৰ সমালোচনাত মুখৰ হৈ আছিল আৰু এক প্ৰকাৰ চৰকাৰৰ সমালোচনা কৰি এই 10 দিনত সদনৰ সকলো কাম কাজ অচল কৰি তুলিছিল কিন্তু এতিয়া বিৰোধীৰ কিছু নৰম স্থিতি দেখিবলৈ পোৱা গৈছে তেওঁলোকে মধ্যম পন্থা অৱলম্বন কৰাটো বিচাৰিছে মধ্যম পন্থা কি হ'ব এতিয়া চৰকাৰে বিচাৰিছে 176 নিয়মৰ অধীনত আলোচনা প্ৰক্ৰিয়া আগবঢ়োৱাৰ বিৰোধীৰ সৈতে কিন্তু বিৰোধীয়ে বিচাৰিছে 267 নিয়মৰ অধীনত আলোচনা আৰু মধ্যম পন্থা প্ৰৱৰ্তন কৰা আৰু সেই সন্দৰ্ভতেই বিৰোধী নেতা অৰ্থাৎ কংগ্ৰেছৰ নেতা জয়ৰাম ৰমেশে কৈছে যে সংসদৰ অচলাৱস্থা আঁতৰিলেহে আমি প্ৰকৃত অৰ্থত মণিপুৰলৈ শান্তি ঘূৰাই আনিব পাৰিম সংসদৰ অচলাৱস্থা যেতিয়াই আঁতৰিব তেতিয়াই মণিপুৰৰ শান্তিৰ সন্দৰ্ভত আমি বিতংভাৱে আলোচনা কৰিব পাৰিম আৰু তাৰ মাজতেই কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গে শাসকীয় পক্ষৰ নেতা পীয়ুষ গোৱেল এনেধৰণে কেইবাজনেও এক বৈঠকত মিলিত হ'ল তেওঁলোকে আলোচনা কৰিলে আৰু আলোচনাৰ অন্তত এটা সিদ্ধান্ত লোৱা হৈছে যে মধ্যম পন্থা অৱলম্বন কৰি কিছু পৰিমাণে অলপ নৰম স্থিতি লৈ আমি মণিপুৰ সন্দৰ্ভত ভালদৰে আলোচনা কৰিব লাগে সেইটো বৰ সদৰ্থক দিশ যে মণিপুৰৰ শেহতীয়া পৰিস্থিতিক লৈ সদনত এতিয়া ভালদৰে আলোচনা কৰাৰ বাবে এক প্ৰকাৰ বদ্ধপৰিকৰ হৈছে বিৰোধী আৰু শাসকীয় পক্ষ কাৰণ ইমান দিনে বিৰোধীয়ে চৰকাৰৰ সমালোচনা কৰি পৰিস্থিতি অস্থিৰ কৰি ৰাখিছিল কোনো ধৰণৰ আলোচনাৰ বাবে তেওঁলোকে মন মেলা নাছিল আৰু শাসকীয় পক্ষই বিৰোধীক যদি ক'তো সমালোচনা কৰে বিৰোধী পক্ষই আকৌ শাসকীয় পক্ষক ক'তো সমালোচনা কৰি আছিল আৰু এই অচলাৱস্থাৰ মাজতেই মণিপুৰৰ অশান্তিৰ জুইকুৰা দপদপকৈ জ্বলিয়েই আছিল যাৰ বাবে আজি পশ্চিম ইম্ফলত এই ঘটনাটো সংঘটিত হ'ল গুলীচালনাৰ ঘটনা আৰু সেই গুলীচালনাত 2জনকৈ লোক আহত হ'বলগীয়া হ'ল লগতে আমি কওঁ যে মণিপুৰৰ এতিয়াও বিভিন্ন প্ৰান্তত বিক্ষিপ্ত ঘটনা সংঘটিত হৈ আছে যদি মণিপুৰৰ ৰাজপথবোৰ চাওঁ আকৌ এবাৰ ৰাজপথত ব্যাপক পৰিমাণৰ সেনাবাহিনী নিয়োগ কৰিবলগীয়া হৈছে আৰক্ষী বাহিনী নিয়োগ কৰিবলগীয়া হৈছে অৰ্ধসামৰিক বাহিনীৰ জোৱানক দেখা গৈছে বিভিন্ন প্ৰান্তত আকৌ প্ৰতিবাদকাৰীক ৰুদ্ধ কৰিবলৈ কোনোবা গেছ নিক্ষেপ কৰিবলগীয়া অৱস্থাৰো সৃষ্টি হ'ল এতিয়া সদনৰ মজিয়াত ইয়াক যদি সদৰ্থক দিশত আলোচনা প্ৰক্ৰিয়াৰে আগবঢ়াই নিয়া হয় তেতিয়া হয়তো কিছু সমাধান সূত্ৰ ওলাব পাৰে কাৰণ এই সমগ্ৰ ঘটনাৰ আঁৰত এটা তৃতীয় পক্ষ জড়িত থকাৰ কথাও উল্লেখ কৰা হৈছে এটা বিশেষ শক্তিয়ে ক্ৰিয়া কৰি থকা বুলি উল্লেখ কৰা হৈছে এই সমগ্ৰ প্ৰক্ৰিয়া যদি শান্ত কৰিব লাগে মণিপুৰৰ অস্থিৰ অৱস্থা যদি সুস্থিৰতাৰ দিশে আনিব লাগে তেতিয়াহ'লে স্বাভাৱিকতেই সদনৰ মজিয়াত ইয়াৰ সদৰ্থক আলোচনাৰ প্ৰয়োজন হ'ব কিন্তু ইমান দিনে সদনত এই সমগ্ৰ প্ৰক্ৰিয়া ভালদৰে চলোৱা হোৱা নাছিল আলোচনা হোৱা নাছিল এতিয়া ৰাজ্যসভা লোকসভা উভয় সদনত যেতিয়া বিৰোধীয়ে অলপ নৰম স্থিতি ল'ব তাৰপাছত আলোচনা হ'ব তাৰপাছত মণিপুৰ শান্ত হয় নে নহয় আমি লক্ষ্য ৰাখিম কাৰণ মণিপুৰ শান্ত হোৱাটো মনে প্ৰাণে প্ৰতিগৰাকী ভাৰতীয় লোকে বিচাৰিছে এতিয়া ইয়াৰ পাছত যদি মণিপুৰ শান্ত নহয় স্বাভাৱিকতেই এটা মনত প্ৰশ্ন সকলোৱে থাকি যাব যে মণিপুৰত অশান্ত কৰিবলৈ এটা বৰ সৰ্বশক্তিমান চক্ৰই কাম কৰি আছে নেকি আৰু মণিপুৰ শান্ত নহ'বলৈ এটা বিশেষ লবিয়ে ক্ৰিয়া কৰি আছে নেকি মণিপুৰ সদায় এনেধৰণে অশান্ত কৰি ৰখাই তেওঁলোকৰ উদ্দেশ্য নেকি এই সমগ্ৰ দিশ ভালদৰে আমি চকু দিম আৰু পৰৱৰ্তী সময়ত চৰকাৰৰ সৈতে বিৰোধীৰ আলোচনাই কি গতি আনে সেই সমগ্ৰ প্ৰক্ৰিয়াৰ ওপৰতো আমি চকু ৰাখিম
ধন্যবাদ জনাইছো আপোনালোকক এই বিশেষ সম্প্ৰচাৰটো আমাৰ চোৱাৰ বাবে নমস্কাৰ